হৰি কি হল ভালকে বুজাই ককছন মানে লকডাউনটো যেতিয়া আৰম্ভ হৈ গ'ল না লকডাউন আৰম্ভ হোৱাৰ লগে লগে মই দৌৰাটো ষ্টাৰ্ট কৰি দিলোঁ হয় নেকি দৌৰাটো যেতিয়া আৰম্ভ কৰি দিলোঁ ষ্টেমিনাটো বাঢ়ি গ'ল আৰু ইউমিডিটিটো বুষ্ট আপ হৈ গ'ল নিজৰ বুলি হৰি আপুনি ইউমিডিটি বঢ়াই বঢ়াই থাকক কিন্তু মোৰ প্ৰফেশ্যনটো ইন্টাৰফেক্ট কৰিলে সেইটো কওক ঐ ইংৰাজৰ হস তোক যে দৌৰি গৈ টানি ইয়ালৈ লৈ আহিলোঁ সেইটো প্ৰমাণ হ'ল যে মোৰ ষ্টেমিনাটো বাঢ়িল হৰি আমাৰ ষ্টেমিনা আগৰ পৰাই ভাল দৌৰাত ভাল কাৰণে এই প্ৰফেশ্যনটোত ৰাইজ কৰিছোঁ অ' দাদা মাল এনেকৈ টানিলোঁ ডিঙিছে ন কথা কৈছোঁ মাল এনেকৈ টানিলোঁ ফুটিলোঁ দৌৰিলোঁ পুলিচে পাত্তাই নাপালে মাৰক এই লেবেলটোক দুপাতমান অ' বাইদেউ আপোনাৰ প্ৰব্লেমটো মই চল্ভ কৰিব পাৰিম কেনেকৈ মাতক কোন কোন আছে মাতি দিয়ক কিয় মাতক কাটি দিয়ক বৌ মই এনে পৃথিৱীত জাগা বন্দি কৰি আছো নাকাটে মানে কি ভেবা লাগিছে আছে আহক আহক লাইন পাতক আহক আহক লাইন পাতক দেখোন অৰ্ডাৰ দিছে অঁ দিছোঁ মানে কি আপোনালোকক এনেকে পুলিচত কোনে ললে লাজ নেপায় নে এইটো চেহেৰা লৈ পেলাই হেই তই অৰ্ডাৰ দিবলৈ কোন তই এনে কিহৰ কিটো মোক সেইটো বুজাই ক মই আজিৰ পৰা আপোনালোকৰ থানাৰ ফিটনেছ ট্ৰেইনাৰ ইনচেমিলি অ বাইদেউ আপোনাৰ যে বয়সৰ চাপ পৰিছে বুলি ভাবিছে অঁ দিম ধুনীয়াকে হৰা তোমাক থানাত ফিটনেছ ট্ৰেইনাৰ কোনে পাতিলে সেইটো কোৱা মোক নিজৰ বুলি পাতিব কেলে লাগে ভাল কামৰ দায়িত্ব নিজে মোৰ পাতি ল'লেই হ'ল কথাটো কিন্তু ভাল কৈছে হ'ব তই শলাগিব নালাগে তোৰ ষ্টেমিনাও বঢ়াব লাগিব মইতো পুৰা দৌৰ পাইছো ন না তই দৌৰিব পাৰ বুলি জানো অথনি তই ফুপনি উঠাই দিছ নহয় মোৰ গতিকে এই দৌৰাটোকে তই মোবাইল টানি দৌৰিব নালাগে ভাল কামত লগাব লাগিব সেইটো কথা শুনি ভাল পালো দেই তোমাৰ ভৱিষ্যত আছে য়েছ আমি সদায় স্বাস্থ্যৰ যতন লৈ থাকিব লাগে ষ্টেমিনাটো আৰু পাৱাৰটো বঢ়াব লাগিব তেতিয়া স্কিনৰো আহি যাব কি মিজিঙা মিজিং কৰি আছা এফালে আহা ইউমিউনিটি চিষ্টেমটো বুষ্ট আপ কৰি ৰাখিব লাগে আৰু গোটেই কাৰবাৰটো আমি ইউটিলাইজ কৰিব লাগিব ভাল কামত হয় নেকি আহ ইউটিলাইজ কৰোঁ আহা প্লেন পাতক এক দুই তিনি কি কৰিছ ভৰি চপা ভৰি কেতিয়া পাই নুমুৱাই নাই ভৰিটো তুমি আহিবা বুলি বাৰে বাৰে মই পদূলি মুখলৈ চাওঁ কৰো বিজু পাত কি জানি সুবাস পাওঁ কি জানি সুবাস পাওঁ তুমি আহিবা দিদি আজি মনটো একবাৰে বালা যেন পাওঁ ৰাতিৰ পৰা মনটো ভাল লাগি আছে বি এছ এফে ভিডিঅ' কল কৰিছিল বোৱা আজিকালি লাজ চাজ নালাগে আজিকালি লাজটো অকণমান কমিছে পাৰো আৰু খুব বালা হৈছে এতিয়াতো এনেও গোটেই জীৱন ভিডিঅ' কলিঙত চাই চাই সতা ফাটোতেই যাব কিয় এই কভিড শেষ নোহোৱালৈকে তুমি কি লগ পাম বুলি ভাবি আছা নোৱাৰা তৰা দিদি আমাক বেয়া পালে নেকি
सार ए कोरोना तो बार संसार भांगिबलकेहे आहिसे नेकि कि होलो ए मरकुसे तो शेष नहुआलैके बोले बीएसएफ आहिबोय नोवारिबो मोर संसार खन थाकिबगने बारु सार सार अंक एटा करि किन्तु कोरोना तो शेष करबो पारि अंक करि तुमि कोरोना शेष करिबा हाय सार फायरिंग अंक माने फायरिंग करि कोरोना तो शेष करि दिबो पारि सार কি কথা কোৱা হে মই আপোনাক বুজাই আছো ৰব ওহ টানক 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 ওহ টানক টানক উফ মই জীৱনত এনেকুৱা ভৰি লখোৱা ফাস দেখিছো ওহ মানুহটো ইউনিক যে মোৰ লগত ঘটনা বৰ ইউনিক কে হয় ওহ তই যে কৈ ইউনিক পাগল টানক ওহ টানক মোৰ মানে স্যার অংকৰ আইডিয়াটো হঠাতে মনলৈ আহিল কি আহিল বা শুনিলেহে গম পাম স্যার দুদিন মান আমি টোটেল লকডাউন দি মাটি আকাশ সবতে ফায়ারিংৰ ব্যৱস্থা এটা কৰিব লাগে কিয় তেতিয়া স্যার গুলি লাগি করোনা ভাইৰাসটো মৰি যাব পাৰে আইডিয়াটো কেনে কপালে স্যার ফটুয়া হয় নেকি আহিছো দিয়ক এ ৰবা কাম আছে বহা এৰু লোৱাচোন मरम लगिछिल सगे মুখ লাগি অবস্থা নাহে পানি যাই খাওতে হে ভাল পাইছো হয় নেকি আচ্ছা মই আমাৰ ভাওনা এখনৰ প্ল্যান বনাই আছো নিজৰ বুলি আপুনি ভাওনাটা কৰি দিব লাগিব ওটো तोरा में है लेकिन सार का रूम में है सार का साथ है दोनों काम कर रहा है इसीलिए फोन नहीं रिसीव करता है आको तोरा में का भी दोनों हाथ बिजी है और सार का भी दोनों हाथ बिजी है ओए हां हां की बके से बिला हां बिजी है बिजी है माने देख फोन तो जानो हां अरे नहीं सुनो ना तुम अरे सुनो ना मेरी बात सर मो के बा भूल करलु नकि हाय आपुनि आरो केटिया बा भूल करबो पारे ने होरी मानु तो एकदम ठीक न होल आरो न मनु की कोलु कथा पाटिबो ना जाना जदि कियो पातेओ मिसा मिसि भूल भूल के हिंदी एखपात कथा पातिले एटा मोर हे संसार लॉकडाउन लागिबो मोर भावनात भाव साय महात्मा गांधी कुसत लइसिले शंकरदेव बुली जे नकले ठोके महात्मा गांधी भावना सबले आइसे मिली आइसिल 1921 চনৰ ঠিক মাছ ভাগৰ কথা কি থানাত ভাওনা পাতিবি মাথা খারাপ হৈছে তোৰ হৰা ভাওনা পাতি কাৰ মাথা খারাপ হোৱা দেখিলেহে ভাওনা হৈছে আমাৰ সংস্কৃতিৰ মূল ভেটি ठीक नहल मनु कि
কথা পাতিব নাজানা যদি কিয় পাতেও মিছা মিছি ভুল ভুলকে হিন্দী এসোপাত কথা পাতিলে এটা মোৰহে সংসাৰত লকডাউন লাগিব মই অকণমান হিন্দীত কেঁচা আহে ইংলিছ হোৱাহেঁতেন মই ফৰফৰা কৈ থাকিব পাৰিলোহেঁতেন তেওঁ একে ব্ৰিটিছে আগতে এক্সিএম ছাৰৰ বোৱাৰীয়েক যে ইয়ালৈ আহে মেক্সিমাম কথা কোনে পাতে আপুনি আৰু কোনে তেতিয়া চব ইংলিছে আৰু ৱেৰ আৰ ইউ হাউ আৰ ইউ ইয়া ইউ অ' ইয়া আচ্ছা গাৰ্ডা মই কেতিয়াও ওচৰৰ পৰা তাজমহল দেখা নাই মই দেখিছো হেই সেইটো ইংৰাজী ট্ৰেন্সলেশ্যন কৰকচোন মানে মই কেতিয়াও ওচৰৰ পৰা তাজমহল দেখা নাই ট্ৰেন্সলেট কৰক ওৰা যিটো বস্তু তুমি দেখাই নাই সেইটো বস্তু মই ইংলিছত ট্ৰেন্সলেট কৰি দিলে তুমি কি বুজি পাবা হে এনি টাইম ৱেষ্ট কৰি নাথাকিবা হে উস্তাদি এই ৰাকেশটো আহি পালে নাই বাৰু ৰাকেশ আই ৰাকেশ ছাৰ মই আছো ছাৰ কওক ছাৰ ঐ হয় মই অকণমান ওলাই যাম তই কাগজ কেইখন ডি টি পি মাৰি থবি হব ছাৰ এবাৰ কৰোণাই ভাওনা চাওনা এইবোৰ চব ধ্বংস কৰি পেলালে নিজৰ বুলি কিয় কি হ'ল অলপ আগতে গোপাল দে জামুগুৰি হাতৰ পৰা ফোন কৰিলে তেওঁলোকে 200 বছৰ ধৰি তাত কালিদমন ভাওনাখন পাতি আহিছিলে এইবছৰ আকৌ কৰোণাৰ কাৰণে পাতিব নোৱাৰে নিজৰ বুলি যি দেখিছো সৰু সৰু ল'ৰা ছোৱালীবিলাকে ভাওনা চাওনা এইবোৰ পাহৰিয়ে যায় নেকি আমি থানাৰ পৰা এনে ভাওনা চাওনা জীয়াই ৰখা কিবা প্ৰচেষ্টা এটা হাতত ল'ব পাৰোঁ নেকি ছাৰ মই মাথা এটা মাৰো নেকি নিজৰ বুলি ঠিক আচলতে মৌনতাই হ'ল সন্মতিৰ ইংগিত কিবা এটা কৰিব লাগিব নিজৰ বুলি গাখীৰ বিস্কুট ভুজিয়া দালি চেনি অসমাদা এইবোৰ কিয় আনিছে খাবলৈ আকৌ কইনাজনীয়ে কিন্তু আপোনাক একে সাধি সাধি পাব বুজিছে বৰ লাকি কিন্তু তাই সমাদা কি হলো থানাত ভাওনা পাতিবা ছাৰে পিঠিহে ফালিব এনেই এনেই তোৰ ফাল্লাত ফুৰিব নোৱাৰো এইবাৰ ছাৰৰ পৰা গালি খোৱাত নাই ছাৰে কিয় গালি দিব আমাক কিয় সিদিনাখন ইয়াত পুথি পঢ়োতে ছাৰে পাৰ্মিশ্যন দিয়া নাছিলে দিছিল অৱশ্যে আজি ভাওনা পাতিবলৈও পাৰ্মিশ্যন দিছে অৰা চাবলৈ মানুহ আহিব জানো আৰে 50-60 জনমান মানুহ মাতিম তেওঁলোকক ডিষ্টেঞ্চ মেইনটেইন কৰি কৰি বহুৱাম তাৰপিছত কিয় নহ'ব হৈ যাব ভাৱৰীয়াবিলাকে কিন্তু মুখত মাস্ক মাৰিব লাগিব এ মাস্ক মাৰিলে মুখত মেকআপ কেনেকৈ কৰিম ঐ দাবিদেউ প্ৰথমে মেকআপ চেকআপ কৰি ল'ম ড্ৰেছ পাতি তাৰপিছত পিন্ধি ল'লে তাৰপিছত মাস্কখন ইয়াত মাৰি দিব নিজৰ বুলি হৈ গ'ল কিন্তু চৰিত্ৰটো ফুটি নুঠিব আৰু দৰ্শকে কেনেকৈ গম পাব কোনে কি ভাও কৰিছে বচনত গম পাব আকৌ গুড একদম জেগাত ধৰিছে আপোনাৰ আইডিয়া আছে কেনেকে নাথাকিব মোৰ ভাওনাত ভাও চাই মহাত্মা গান্ধীয়ে কোচত লৈছিলে শংকৰদেৱ বুলি যে নকলে মহাত্মা গান্ধীয়ে ভাওনা চাবলৈ আহিছিল 1921 চনৰ ঠিক মাজভাগৰ কথা না না এইবিলাক আমি বিশ্বাস নকৰো ওৰা তুমি বিশ্বাস নকৰিলে নাই কিন্তু আহিছিল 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 এবাৰ আমাৰ টাউন নামঘৰৰ বছৰীকা সবাহত কৰোণাই মোক বৰবাদ কৰি দিলে বৌ অ বৌ অভিশাপ দিছো কৰোণাই যদি অহা জনমত মানৱ জীৱন লয় সি গোটেই জীৱন বৰলা ভাত খাব লাগিব কথাষাৰ মন কৰিবা পাশা পৰ্ব ভাওনাখন হলে পাশা খেলটো আমি ধুনীয়াকে দেখুৱাব পাশা খেল অ আৰু দ্ৰৌপদী বস্ত্ৰহৰণ সেই দৃশ্যটো বঢ়িয়া হব হয়নে নে কি কাটোৱা কৃষ্ণ কেৰেক্টাৰত সোমালে সমাদা কি হল কইনাজনীলে মনত পৰি গলো বৌ
কইনালে মনত পৰিলে হাঁহি ভয় লাগে, আপুনি কিয় কান্দিছে? থাকিব লাগিছিলে দুই একেলগে, থাকি গলো দুই বেলেগ বেলেগকে, চাওকচোন বৌ। সেইকাৰণে বিয়াখন পাতি পেলাব লাগিছিল। কৰুণাই মোক বৰবাদ কৰি দিলে বৌ। অ বৌ, অভিশাপ দিছো, কৰুণাই যদি অহা জনমত মানৱ জীৱন লয়, সি গোটেই জীৱন বৰলা ভাত খাব লাগিব। অ শৰ্মাদা, আপুনি কৰুণাক অহা জন্মক মানুহ জন্ম লবলৈ কলে হা, মানুহ মাৰিব দে। অ সুস্মিতা শুনাচোন, চা এফালে আহকচোন, এফালে আহক, যাওক, মই কৈছো যাওক যাওক। আরে মোক কিয় পঠিয়া দিছা? চাওক আমি এটা কি ডিসকাশন করব লাগে আর আপনি কি ফালতু ডিসকাশন করেছে নিজর বলে? ও ভাওনা খন কথা ন, আমি প্রথমতে ঠিক কই লব লাগিব যে আমি ভাওনা খন পটার উদ্দেশ্য তো কি, মানুহে খুদিলে আমি অ্যানসার তো দিব লাগিব ন। চাওক গাগদা, করোনার কারণে আমার অসমিয়া সংস্কৃতি ভাওনা মরি শেষ হয়ে যাবলে দিব নোৱাৰি। আমি ভাওনাক জিয়াই রাখিব লাগিব আমার মাজত, ও সেইটো আমার মহান উদ্দেশ্য। ইয়েস বঢ়িয়া, কিন্তু কোনখন করবি? মোৰ মতে ৰামায়ণখন কৰাই ভাল হ'ব নেকি? ঐ আমি কিন্তু কৃষ্ণ। হৰা, কৃষ্ণ কেৰেক্টাৰটো ৰামায়ণত দি নতুনকৈ ৰিৰাইট কৰি দিয়া নিজৰ বুলি, ৰামায়ণত কৃষ্ণ থাকে। স্লিপ অফ টাং, মিষ্টেকত ভুল হৈ গ'ল আৰু। আচ্ছা তৰা বাইদেউ, মোৰ মতে ভাওনাখন মহাভাৰতৰ ওপৰত হ'লে ভাল লাগিব, যেনে ধৰক আমি পাশা পৰ্ব কৰিব পাৰোঁ। অ কৰিব পাৰি, আপুনি কৃষ্ণ নিজৰ বুলি। অ হল, সুষ্মু কথাষাৰ মন কৰিবা, পাশা পৰ্ব ভাওনাখন হলে পাশা খেলটো আমি ধুনীয়াকৈ দেখুৱাব। পাশা খেল, অ আৰু দ্ৰৌপদী বস্ত্ৰহৰণ সেই দৃশ্যটো বঢ়িয়া হ'ব, হয়নে না কি কাটৰা? ও কৃষ্ণ কেৰেক্টাৰত সোমালে, আৰু মই ভীম হ'ম। এৰি মহাভাৰতত কাতিমহীয়া ভীম ক'ত দেখিলে আপুনি? নকৰোৱে যা ভাওনা। অ গাগদা, গাগদা এখন ধৰাচোন ধৰা। অ গাগদা, এইজনৰ অলপ বেছি আৰু। অ গাগদা, আপুনি কিয় উফোন পাতি গুচি আহিলে বাৰু? মোৰ চাইজত ধৰি কোনোবাই কথা ক'লে মই বেয়া পাওঁ। হে তেৰিকা, আপুনি কথা অহা মন কৰিব দেই, আপোনাৰ চাইজৰ ভীম আপুনি ক'ত দেখিলে বাৰু? আপোনাক ভীমৰ পাৰ্টটো দিলে মানুহে গালি পাৰিব নহয়। তেনেহ'লে ভীম কাক দিবা? কাক দিম আৰু, এইজন আমাৰ ছাৰ, ছাৰতকে ভাল ভীম কোন হ'ব আৰু কওকচোন? তেতিয়াহ'লে বাৰু হ'ব, কিন্তু দুৰ্যোধনটো মই ল'ম। অৰি অৰিজিনেলি যদি দুৰ্যোধনটো আপোনাৰ চাইজ হ'লহেঁতেন কুৰুক্ষেত্ৰ যুদ্ধই নালাগিলহেঁতেন নিজৰ বুলি। তেতিয়াহ'লে মই কি কৰিম? আছে নহয় বহুত কেৰেক্টাৰ, আহক না, আহকচোন আহক আহক আহক, চাওঁ বহকচোন বহক। আপোনাক যুধিষ্ঠিৰ ভাওটো দিম নিজৰ বুলি। হেই যুধিষ্ঠিৰ ভাওটো বৰ ঠাণ্ডা মুণ্ডা ভাও হে, মোক অকণমান গৰম টাইপৰ ভাও দিয়া, যাতে মই ফালি দিব পাৰোঁ, মোচন দিব পাৰোঁ। ভাওনা পাতে কাম নাই আৰু। অ ৰাকেশ, এবাৰ কিন্তু মণিবকো ভাও এটা দিব লাগিব দেই। এ মণিব ভাও ফিটিং হৈ আছে, দ্ৰোণাচাৰ্য। অ ভাল হ'ব, কমলহে ভাও এটা নাথাকিব, সি আকৌ চাহ তামোল পানী এইবোৰ দিব লাগিব নহয়। অ মই চাহ তামোল বিলাম, মণিবয়ে ভাওনাত ভাও দিব, ৰহ ইত্যাদি কৰি আছো। মই দুখাখন হোৱাত তোমাৰ কি প্ৰব্লেম আছে? তোৰ ওপৰত আমাৰ অলপো বিশ্বাস নাই। কি বিশ্বাস নাই? তুই হাঁচা হাঁচি আমাৰ বস্ত্ৰ হৰণ কৰি দিবি। কি হৈছে? ভাওনা ছাৰ, দ্ৰৌপদী বস্ত্ৰ হৰণ। মই কৃষ্ণ, আমি দ্ৰৌপদী, মই দুখাখন, আৰু আপুনি ছাৰ ভীম।